মণিমা স্বাগতম জনাইছোঁ মোৰ চেনেল চিনাকি আৰ্ট এণ্ড ক্ৰাফ্টলৈ। মই সাধাৰণতে আগৰ পৰাই আৰ্ট এণ্ড ক্ৰাফ্টৰ লগত জড়িত হৈ আছোঁ, কিন্তু আপোনালোকৰ ইউটিউব চেনেলত মই প্ৰথম। আশা কৰিছোঁ আপোনালোকে মোক আদৰি ল'ব। সাধাৰণতে মই যিখিনি কাম কৰোঁ সেই কামবোৰত পেলনীয়া বস্তু আৰু দৰকাৰ নোহোৱা বস্তু বেছিকৈ ব্যৱহাৰ কৰোঁ। এনেধৰণৰ কাম কৰি মই খুবেই ভাল পাওঁ। আজি আপোনালোকৰ আগত মই এই খালী বটল আছিলে, ইয়াক মই সজাই ৰাখিবৰ কাৰণে কেনেধৰণৰ কাম কৰিছোঁ মই আজি আপোনালোকক দেখাম বুলি ভাবিছোঁ। আহকচোন বাৰু। এটা খালী বটল, ফেভিকল, কালাৰ, ব্ৰাছ, ফেভিক্ৰিল, মল্ডিং। প্ৰয়োজনীয় বস্তু: ফেভিক্ৰিল মল্ডিংটো ক্ৰাফ্টৰ কাৰণে খুবেই ভাল। ইয়াত দুয়োটা অংশ থাকে। দুয়োটা অংশৰ পৰা সমান সমান ভাগ লৈ ভালদৰে মিক্স কৰিব লাগিব। ফেভিক্ৰিল মল্ডিংটো যিহেতু মই নগাঁৱত থাকোঁ, গতিকে ইয়াৰ ক্ৰাফ্টৰ দোকানত সহজে পোৱা যায়। আপোনালোকৰ যদি ওচৰ পাজৰ দোকানত নাপায় তেনেহ'লে অনলাইন আনিব পাৰিব। এইটো যিহেতু মোৰ প্ৰথম ভিডিঅ', কিবা যদি বুজিবলৈ অসুবিধা পায় তেনেহ'লে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, বিশেষকৈ ছাবস্ক্ৰাইব কৰিব।